অনুশীলনী 2.5 ৰ পৰা এতিয়া আমি কোৱেশ্চন নম্বৰ 5 টো সমাধান কৰিম কোৱেশ্চন নম্বৰ 5 টো আমাক দিছে উৎপাদক বিশ্লেষণ কৰা এই কোৱেশ্চনটো ক্লাস 9 ৰ কোৱেশ্চন হয় এটো অনুশীলনীৰ বাকি গুটেইখিনি কোৱেশ্চন সমাধান কৰি মই ভিডিও আপলোড কৰি থৈছো ক্লাস 9 ৰ প্লেলিষ্টত গৈ চালে তুমি বাকিখিনি কোৱেশ্চনৰ সমাধান পাই যাবা উৎপাদক বিশ্লেষণ কৰা বুলি ক'লে প্ৰথমতে আমাৰ উৎপাদক বিশ্লেষণ কৰা নিয়মখিনি মনলৈ আহিব লাগিব কাৰণ উৎপাদক বিশ্লেষণ কৰা নিয়ম কেবাটাও আছে কিছুমান অংকত আমি মধ্যপদটো বিভাজন কৰি উৎপাদক বিশ্লেষণ কৰিব পাৰো কিন্তু এই কোৱেশ্চনটোত আমি মধ্যপদ বিভাজন কৰি উৎপাদক বিশ্লেষণ কৰিব নোৱাৰিম এনেকুৱা কোৱেশ্চন বিলাকৰ উৎপাদক বিশ্লেষণ কৰোতে আমি অভেদ ব্যৱহাৰ কৰি উৎপাদক বিশ্লেষণ কৰিব লাগিব একেবাৰে সহজ নিয়মেৰে এই কোৱেশ্চনটোৰ উৎপাদক বিশ্লেষণ কৰিম এই কোৱেশ্চনটো উৎপাদক বিশ্লেষণ কৰোতে মই যেটো মেথডত এই কোৱেশ্চনটো উৎপাদক বিশ্লেষণ কৰিম তুমি যদি এবাৰ ভালকে চাই লোৱা ভালকে যদি বুজি লোৱা ভৱিষ্যতে এনেকুৱা কোৱেশ্চন তুমি তেনি সহজতে সমাধান কৰিব পাৰিবা আৰু কেতিয়াও ভুল নহয় এই কোৱেশ্চনটোত যদি আমি চাও ইয়াত তিনটা পদত স্কোয়াৰ আছে বাকি কিটা পদত স্কোয়াৰ নাই প্ৰথমতে আমাৰ কামটো কি হ'ব যি কিটা পদত স্কোয়াৰ আছে সেই পদগিটাক আমি হোল স্কোয়াৰ কৰি লিখিব লাগিব আৰু যিকিটা পদত স্কোয়াৰ নাই সেইকিটা কথা আমি অলপ পিছত ভাবিম এই তিনটা পদৰ কথা আমি অলপ পিছত ভাবিম এতিয়া আমাৰ ফাৰ্স্ট কামটো কি হ'ব এইকিটা পদক আমি হোল স্কোয়াৰ কৰি লিখিব লাগিব 4x² যদি আমি হোল স্কোয়াৰ কৰি লিখো 2x হোল স্কোয়াৰ হ'ব প্লাস 9y² যদি আমি হোল স্কোয়াৰ কৰি লিখো 3y হোল স্কোয়াৰ হ'ব প্লাস 16z² যদি আমি হোল স্কোয়াৰ কৰি লিখো তেতিয়া হ'ব 4z হোল স্কোয়াৰ নেক্সট আমি কি কৰিব লাগিব এই যিকিটা পদত স্কোয়াৰ নাই সেই পদগিটাৰ পৰা যিটো পদ প্লাসত আছে এই তিনটাৰ ভিতৰত যিটো পদ প্লাসত আছে প্লাসত থকা পদটো আমি বাহিৰত লিখি লম এই তিনটা পদৰ ভিতৰত এটো পদ প্লাসত আছে প্লাসত কি আছে প্লাস 12xy আছে ইয়াৰ পৰা আমি এটা কথা গম পাম x টো প্লাসত থাকিব আৰু y টো প্লাসত থাকিব আমি যদি এই তিনটাত চাও এটোত x আছে এটোত y আছে এটো প্লাসত থাকিব এটো প্লাসত থাকিব বাকি যেটো থাকিলে হেতুত আমি মাইনাস দি দিব লাগে হেতুৱে আমাৰ কাম এতিয়া আমি যদি ভাবো এটো a এটো b এটো c তেতিয়া কেনেকুৱা হৈ আছে a² + b² + c² হৈ আছে প্লাস আমি কি লিখিব পাৰো 2ab a বুল ঠাইত আমি যদি ভাবিলো 2x b ঠাইত যদি আমি ভাবিলো 3y আৰু c ঠাইত যদি আমি ভাবিলো -4z তেতিয়া এটো দেখিবলৈ কেনেকুৱা হৈ আছে a² + b² + c² হৈ আছে প্লাস 2 into ab ab a ঠাইত হ'ব 2x b ঠাইত হ'ব 3y ab প্লাস 2 into bc b ঠাইত আমি কি লিখিম 3y লিখিম into c ঠাইত আমি লিখিম -4z plus 2 into AC A ঠাইত কি হ'ব 2x হ'ব and C ঠাইত কি হ'ব -4z হ'ব এতিয়া যদি আমি এইগিটা পূৰণ কৰি চাও আমি এটো পাম আৰু এইগিটা যদি পূৰণ কৰি চাও আমি এটো পাম আৰু এইগিটা যদি আমি পূৰণ কৰি চাও তেতিয়া আমি এটো পাম এই যেটো ফৰ্ম পালো এই ফৰ্মটো এটা অভেদৰ লগত মিল আছে কোনটো অভেদৰ লগত মিল আছে এটো অনুশীলনীৰ কোৱেশ্চন নম্বৰ 4 ত আমি যেটো অভেদ ব্যৱহাৰ কৰিছো সেই অভেদটোৰ লগত মিল আছে অভেদটো হ'ল a + b + c হোল স্কোয়াৰ সমান a² + b² + c² plus 2ab plus 2bc plus 2ac এই অভেদটোৰ লগত মিল আছে এটো a² b² c² plus 2ab plus 2bc plus 2ca এতিয়া এটো সমান এটো লিখিব পাৰো এটো সমান আমি কি লিখিব পাৰো এটো সমান আমি লিখিব পাৰো a + b + c হোল স্কোয়াৰ লিখিব পাৰো a ঠাইত কি আহিব a ঠাইত আহিব 2x মানে এইগিটা আমি লিখি দিলে হল 2x টো ইয়াত লিখিম এটো লিখিম 3y প্লাস এটো লিখিম a b c c ঠাইত লিখিম -4z এতিয়া আমি কি লিখি দিলো a + b + c হোল স্কোয়াৰ বুলি লিখিলো আৰু এটা স্টেপ আমি লিখিম 2x + 3y যদি আমি এই ব্ৰেকেটটো খুলি দিও a - টো a + ৰ লগত পূৰণ হয় মাইনাস হৈ যাব 4z হৈ যাব হোল স্কোয়াৰ
এই গোটেই পাৰ্টটো যদি হোল স্কোয়াৰ হৈ আছে তাৰ সময়ত আমি কি লিখিব পাৰো এনেকুৱা দুটাৰ পূৰণ কৰি লিখি দিব পাৰো এনেকুৱা দুটাৰ পূৰণফল মানে আমি লিখিব পাৰো 2x + 3y - 4z আকৌ লিখিম 2x + 3y - 4z এটো কোৱেশ্যনৰ উৎপাদক বিশ্লেষণ কৰোতে আমি এই দুটা উৎপাদক পালো আৰু এই দুটা উৎপাদক পাবলৈ আমি কোনটো অভেদ ব্যৱহাৰ কৰিছো এই অভেদটো ব্যৱহাৰ কৰিছো এইখিনি লিখাৰ প্ৰয়োজন নাই জাস্ট মই বুজিবৰ কাৰণেহে লিখি দিছো এক নম্বৰ কোৱেশ্যনটো কৰোতে আমি যেটো অভেদ ব্যৱহাৰ কৰিছো একেটা অভেদে আমি ইয়াত ব্যৱহাৰ কৰিব পাৰিম কাৰণ কোৱেশ্যন নম্বৰ 1 আৰু 2 দুইটা একে টাইপৰ কোৱেশ্যন হয় উৎপাদক বিশ্লেষণৰ অংক এটা দিলে আমি অংকটো চাই কৈ দিব পাৰিম অংকটোত কেইটা উৎপাদক ওলাব এই কোৱেশ্যনটোত হাইয়েষ্ট পাৱাৰ 2 আছে ইয়াৰ পৰা আমি এটা কথা গম পালো যে ইয়াত দুটা উৎপাদক ওলাব ইয়াৰ আগৰ যেটো কোৱেশ্যন আছিল আগৰ কোৱেশ্যনটোত দুটাই উৎপাদক ওলাইছিল তাত তুমি ভালকৈ যদি মন কৰা তাত হাইয়েষ্ট পাৱাৰ কিমান আছিল 2 আছিল গতিকে হাইয়েষ্ট পাৱাৰ 2 থকা কাৰণে দুটা উৎপাদক ওলাইছে যদি পাৱাৰ 3 থাকিল হয় তিনটা উৎপাদক ওলালে হয় এতিয়া আমি এই কোৱেশ্যনটো কৰিম এই কোৱেশ্যনটো কৰোতে আমি কি কৰিব লাগিব যিকিটা স্কোয়াৰ পদ আছে সেইকিটা প্ৰথমে আমি হোল স্কোয়াৰ কৰিব লাগিব আৰু যিকিটা পদত স্কোয়াৰ নাই সেইকিটা পদৰ কথা আমি অলপ পাছত ভাবিম ইয়াক আমি হোল স্কোয়াৰ কৰিব লাগে কিন্তু দুইটো এটা কি হয় মৌলিক সংখ্যা যেতিয়া এনেকে মৌলিক সংখ্যা আমি পাম তাক হোল স্কোয়াৰ কৰিবলৈ আমি কি কৰিম যেটো মৌলিক সংখ্যা দিয়া থাকিব তাক আমি ৰুটৰ ভিতৰত ভৰাই দিম x টো ইয়াৰ লগত পূৰণ কৰি দিম যদি ইয়াক আমি হোল স্কোয়াৰ কৰো তেতিয়া a স্কোয়াৰটোৱে ৰুটটোৱে কেনসেল গৈ 2 থাকিব আৰু স্কোয়াৰটো আমি x কো কৰিব লাগিব তেতিয়া আমি x স্কোয়াৰটো পাই যাম প্লাস y স্কোয়াৰটো হোল স্কোয়াৰ হৈ আছে হলো আমাৰ সুবিধাৰ কাৰণে আমি এনে ধৰণে লিখিম প্লাস 8z স্কোয়াৰ ইয়াকো আমি হোল স্কোয়াৰ কৰিব লাগে এইটো এটা মৌলিক সংখ্যা নহয় ইয়াক আমি কেনেকৈ হোল স্কোয়াৰ কৰিম প্ৰথমে আমি এনেকৈ লিখিম 8z স্কোয়াৰ সমান 8 ৰ সমান আমি কি লিখিব পাৰো 2 পূৰণ 2 পূৰণ 2 into z স্কোয়াৰ এনেকৈ লিখিব পাৰো যদি আমি এনেকৈ লিখো 2 পূৰণ এই দুটাক যদি আমি স্কোয়াৰ কৰি লিখো পূৰণ z স্কোয়াৰ এনেকৈ লিখিব পাৰো এই দুটা স্কোয়াৰ হৈ আছে ইয়াকো আমি স্কোয়াৰ কৰিম স্কোয়াৰ কৰিবলৈ এটো এটা মৌলিক সংখ্যা তাক আমি এনেকৈ ৰুটৰ ভিতৰত যদি ভৰাই স্কোয়াৰ কৰি দিও তেতিয়া অৰ্থটো একেই থাকিব এই স্কোয়াৰটোৱে ৰুটটোৱে কেনসেল যাব এই দুইটোৱে ওলাব পূৰণ 2 স্কোয়াৰ z স্কোয়াৰ এতিয়া প্ৰতিটোৱে স্কোয়াৰ হৈ আছে ইয়াক আমি হোল স্কোয়াৰ কৰিব পাৰো হোল স্কোয়াৰ কৰিবলৈ হলে আমি এনেকৈ কৰিম √2 * 2 * z হোল স্কোয়াৰ ইয়াকে আমি সজাই লিখিম 2√2z হোল স্কোয়াৰ ইয়াৰ সমান আমি এনেকৈ হোল স্কোয়াৰ কৰি লিখিব পাৰো গতিকে আমি কি লিখিম 2√2z হোল স্কোয়াৰ এনেকৈ লিখিম ইয়াৰ পাছত আমি কি কৰিম যিকিটা পদত স্কোয়াৰ নাই স্কোয়াৰ নথকা পদ গিটাৰ পৰা যেটো পদ প্লাসত আছে সেই পদটো আমি বাহিৰত ৰাফলি লিখি লম ইয়াত প্লাসত এটো পদ আছে প্লাস 4√2yz এই পদটোত এই নাম্বাৰটো যে আছে নাম্বাৰটোত আমাৰ চাব লগা বিশেষ একো নাই কিন্তু নাম্বাৰটোৰ লগত যি দুটা ভেৰিয়েবল পূৰণ হৈ আছে এই দুটাক আমি ভেৰিয়েবল বুলি কওঁ এই ভেৰিয়েবল দুটা এই প্লাস চিনটোৰ কাৰণে প্লাসত আছে বুলি আমি বুজি পাম মানে গতিকে আমি কি কৰিব পাৰো এই গিটাৰ ভিতৰত যত y থাকিব y থকাটো প্লাসত হ'ব y টো প্লাসত হ'ব z যত থাকিব z টো প্লাসত হ'ব এটো কিহত আছে এটো x ইয়াত x আছে জানো ইয়াতটো x নাই গতিকে হেতু আমি কিহত লিখিব লাগিব এটো মাইনাসত লিখিব লাগিব যদি আমি মাইনাসত লিখো তেতিয়াহে আমাৰ এই পদ দুটা ওলাব নহলে আমাৰ নোলাব এতিয়া a স্কোয়াৰ b স্কোয়াৰ c স্কোয়াৰ হৈ গল আমি যদি ইচ্ছা কৰো a সমান লিখিব পাৰো এটো -√2x b সমান আমি লিখি লব পাৰো বাহিৰত এনেকৈ লিখিলে আমাৰ মানে ভুল নহয় y আৰু c সমান আমি লিখিব পাৰো 2√2z এইগিটা আমি পালো a b c সমান ভ্যালু এইগিটা পাই গলো a স্কোয়াৰ b স্কোয়াৰ c স্কোয়াৰ আমাৰ অভেদটো কেনেকুৱা আছিল a plus b plus c whole square সমান a square plus b square plus c square plus 2ab plus 2bc plus 2ac এতিয়া এইগিটা আমি পালো এইগিটা কোন গিটা পাও এইগিটা এতিয়া আমি 2ab 2bc 2ac এইগিটা লিখি দিব লাগে
যেতিয়া আমি হেগিটা লিখি দিম তাৰ সমান আমি এটো লিখি দিব পাৰো মানে এতিয়া আমি লিখিম +2 * ab a বুলি কলে এটো লিখিব লাগিব এটো মাইনাসত আছে গতিকে আমি ব্ৰেকেট দিম -√2x b বুলি কলে y হ'ব বাকিখিনি মই তলত লিখিম এখিনি মোহাৰি দিছো কাৰণ এখিনি লাগতিয়াল নহয় জাস্ট বুজিবৰ কাৰণেহে মই লিখি দিছো ইয়াৰ পিছত আমি লিখিব লাগিব 2 * bc b বুলি কলে লিখিব লাগিব y আৰু c বুলি কলে আমি কি লিখিব লাগিব 2√2 * z প্লাস তাৰ পিছত কি আহিব 2ac টো আহিব 2 * a বুলি কলে কি লিখিম আমি -√2x ইয়াত আমি এনেকে ব্ৰেকেট দিব লাগিব আৰু c বুলি কলে আমি কি লিখিব লাগিব 2√2 * z এনে ধৰণে লিখিব লাগিব আমি এটোৰ পৰা এটোৰ ফৰ্মত লিখিলো a² b² c² + 2ab 2bc + 2ac এতিয়া এই ফৰ্মটো হৈ গল এটো ফৰ্মৰ সমান আমি লিখিব পাৰো a + b + c হোল² গতিকে ইয়াতো আমি তেনেকে লিখি দিম a ঠাইত কি আহিব -√2x a + b ঠাইত কি আহিব y + c ঠাইত কি আহিব 2√2z এটো আহিব ইয়াত আমি কি লিখিব লাগিব হোল² ইয়াৰ পিছত আমি এই ব্ৰেকেটটো খুলি দিম ব্ৰেকেটটো খুলি দিলে -√2 * x + y + 2√2 * z হোল² হ'ব গতিকে এটোৰ হোল² মানে ইয়াৰ পৰা আমি কি বুজি পাওঁ এনেকুৱা দুটাৰ পূৰণফল গতিকে এনেকুৱা দুটা আমি লিখি দিলেই পূৰণ কৰি আমি উৎপাদক দুটা পাই যাম এই দুটাই উৎপাদক হ'ব প্ৰথমতে থাকিব √2x + y + 2√2z নেক্সট থাকিব মাইনাস একেটাকে আমি লিখিব লাগে -√2x + y + 2√2 * z bracket close